নমস্কাৰ, আজি মই আপোনালোকৰ কাৰণে কেইযোৰমান হাতীপাৰ মেখেলা চাদৰ লৈ আহিছোঁ। আপোনালোকৰ নিশ্চয় ভালেই লাগিব। এইকেইযোৰ খুব ধুনীয়া হয় মেখেলা চাদৰ কেইযোৰ, আৰু গোটেইকেইযোৰে পদ্মিনী হয়। চাওক, মই দেখাইছোঁ, এতিয়া মই ভালদৰে দেখাম। এইখন মাজে মাজে এনেদৰে গুণাৰে কৰা পাৰি দিয়া হৈছে, আৰু ইয়াৰ পাৰিটো ৰঙা হয়। চাওক, এইবিলাক গুণা হয়, ধুনীয়া। আৰু আচলত এনেদৰে তিনি লাইন কৰাৰ মাজত ফুল দিয়া হৈছে। চাওক, মই ভালদৰে দেখাইছোঁ, খুব ধুনীয়া হয়। এইযোৰ পদ্মিনী সূতাৰে, আৰু ইয়াৰ মূল্য 1500 টকা। এখন চাওক, মই ভালদৰে দেখাইছোঁ। নেক্সট মই মেখেলাখন দেখাম। এইখন মেখেলা, চাওক এনেদৰে ৰঙাৰে বুটা বাছি দিয়া হৈছে, আৰু বুটাকেইটা খুব ধুনীয়া হয়। আৰু মই আপোনালোকক জনাওঁ যে বুটাকেইটাৰ যদি আৰ্হিক গ্ৰাফ পেপাৰত লাগে, তেনেহ'লে মই আপোনালোকক দিব পাৰিম। এইখন ৰঙা পাৰি দিয়া চাদৰ, এনেদৰে কৰাৰ মাজত বুটা বাছি দিয়া হৈছে। আৰু ইয়াৰ মাজে মাজে গুণা দিয়া হৈছে কৰাটোৰ মাজে মাজে। এখন ইয়াৰ মেখেলা, মেখেলাখনো পদ্মিনী হয়, চিম্পল কৰি দিয়া হৈছে। আৰু এইখন চাদৰ এনেধৰণে বৈছোঁ। ইয়াৰ মেখেলাখন হোৱা নাই বৰ্তমান, সেয়েহে মই আপোনালোকক অকল চাদৰখনে দেখাইছোঁ। যদিহে আপোনালোকক ভাল লাগে, তেনেহ'লে মোক অৰ্ডাৰ কৰিব। যেতিয়া মেখেলাখন সম্পূৰ্ণ হয়, তেতিয়া মই আপোনালোকক এইটো যোৰা কৰি ধুনীয়াকৈ দিব পাৰিম। এইখন চাওক, এইটো আচলত ডিগে পানী নীলা বৈ দিয়া হৈছে, আৰু মাজৰখিনিত বেঙুনীয়া ৰংটো বৈ দিয়া হৈছে নীলাত। আজি মই আপোনালোকৰ কাৰণে এইকেইযোৰে কাপোৰ লৈছোঁ। যদিহে আপোনালোকক ভাল লাগে, তেনেহ'লে মোক অৰ্ডাৰ কৰিব। গোটেইকেইযোৰে পদ্মিনী হয়। আজিলৈ ইমানেই, ধন্যবাদ।